মানে গাইছ আজি ভিডিঅ'টো অলপ বেলেগ টাইপৰ হ'ব। সদায় যেতিয়া মই আপোনালোকেতো জানে মই গাড়ীত ঘূৰি ফুৰোঁ, সদায় যেতিয়া কাজিৰঙাখন পাৰ হওঁ, ক'ৰবাত যাওঁ, গুৱাহাটী যাওঁ, মানে সেইটো চাইড যেনিয়ে যাওঁ আৰু, মানে সদায় যাওঁতে মানে গঁড় পহু মানে কিবা কিবি এইবোৰ হাতী ভালুক এইবোৰ দেখি থাকোঁ কাজিৰঙাত, বান্দৰ কিবা কিবি আৰু জীৱ জন্তুটো ঢেৰ দেখি পাওঁ। কিন্তু সদায় আজি অলপ দিনৰ পৰা মানে এটা কথা হ'ল কি, আজি অলপ দিনৰ পৰা মই মানে এজাক বান্দৰ সদায় আহোঁতে যাওঁতে ডেইলি মানে আপোনাৰ কল হওক কিবা ধৰক ফল মূলেই হওক এনেকৈ কৰি মানে দি থৈ এনেকৈ জেগা এটাত খালি দি থৈ যাওঁ আৰু সিহঁতি মানে পূৰা খায়। আৰু আজি বাঘেতো কিবা কিবি মাৰি খাইছে ন, সিহঁতিও নাই বাৰু, সিহঁতি কিবা হাতীয়ে কিবা গছ চছ কিবা কিবি খাই আছে, বান্দৰবোৰে ৰাস্তা কিনাৰত ৰখি থাকে। সেইকাৰণে মই বুলিয়ে নহয় আৰু কোনোবা মানে বহুতে দিয়ে এই বান্দৰখিনিক কিবা কিবি খাবলৈ দি থৈ যায়, আমিও মানে দি থৈ যাওঁ সদায় তেনেকৈ। আজি তাকে এটা মানে টেষ্ট কৰোঁ, বান্দৰ জাককটো ইমান দিন খুৱাই আছোঁ, গতিকে বান্দৰ জাকক আজি মাজলৈ মানে যাম, বান্দৰ জাকৰ ওচৰলৈ যাম, বান্দৰ জাকক মাতিলে আহে নে নাহে মই তাকে চাম। মানে আজি ব'লক ভিডিঅ'টো তাৰপৰাই মানে ষ্টাৰ্ট কৰোঁ আৰু চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে। বান্দৰে যদি এটেক কৰে গম পাব, মই মানে যদি এটেক নকৰে তেতিয়াও মানে কি হ'ব গম পাম যে বান্দৰ জাক একো নকৰে মোক পিছত, গতিকে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। অলপ সময় ৰৈ চালোঁ, বান্দৰ ক'তো দেখি নাপালোঁ, বান্দৰৰ গোটেই জাকটো লাষ্টত যেনিবা ভাগ্যই ভাল আছিল, এটা এটাকৈ গোটেই জাক বান্দৰ আহিব ধৰিলে, মানে চব এটা এটাকৈ চব গোটেই বান্দৰ জাক আহিলে। মোৰ লগৰজনে আৰু মই হাতত বুটৰ টোপোলাটো লৈ ওলাই গ'লোঁ। মনত দিয়কচোন ভয়ো লাগি আছে কিবা কৰে নেকি, কিন্তু সিহঁতি আমাক একো নকৰিলে, দেখিছে কেনেকৈ ওচৰত আহি মানে একদম খেলিব লাগিছে আৰু। এতিয়া এটা কথা গম পালোঁ, সদায় যদি যিমানে বনৰীয়া জীৱ জন্তু হওক সদায় যদি তাক মানে দেখি থকা হয় বা মাতি থকা হয়, এদিন সি ওচৰলৈ আহে। লাষ্টত ভাবিলোঁ যি নহওক সিহঁতলৈ বুট লৈ গৈছিলোঁ, তিয়াই পেলাই 5 কিলো বুট লৈ গৈছিলোঁ, এনেকৈ বিলাই মেলি মানে খাবলৈ দিলোঁ। সিহঁতৰ পেট ভৰিলে, কিছুমানে খাইছে, তাৰ মাজত কেইটামান দন্দুৰা বান্দৰো আছে, কিছুমানে খেদিও আহিব বিচাৰে, এইটোৱে দেখিছে মোক কেনেকৈ খেদিবলৈ বিচাৰিছে, মানে এনেই একো নকৰে। এনেকৈ বুট খোৱালোঁ আজি বান্দৰক। লাষ্টত ভাবিলোঁ আকৌ এদিন আহিম, আহি আকৌ এবাৰ কল আনিম, ডাঙৰ কল 2-3 টকামান আনি সিহঁতক খাবলৈ দিম। এনেকৈ কিনো, আমাৰ পইচা সদায় অহা যোৱা কৰিয়ে থাকে, তাৰ মাজতে ধৰক আপোনাৰ সিহঁতকো কেতিয়াবা নিজৰ শক্তি চাই যদি খুৱাব পাৰে আশীৰ্বাদো পালোঁ দিয়কচোন অত জীৱকেইটাৰ পৰা। নাজানো কি হৈছে, আপোনালোকক দেখুৱালোঁ, লাষ্টত মানে বান্দৰজাকক এনেকৈ দেখি বহুত ভাল পালোঁ।